मोनथामजिदोथा गोथां फिथाय सामथायफोरखौ दोननो हायो जेरै थालिर लिबु आपेल बायगन बायदि बायदिफोरखौ दोननो हायो बे हाबाफारियाव बिटिआरनि गाहाय मावफुं सोद्रोमा प्रमद बर'जों लोगोसे आबादारि बिफाननि मावफुं सोद्रोमा कनेश्याम दास मावफुं सोद्रोमा धनन्जय बसुमतारी UPPLनि गाहाय नेहाथारि राजु नार्जारि बिथांमोनहा बे बेखेवनाय हाबाफारियाव बाहागो लानायखौ बे समाव नुनो मोननाय जादों এটা নতুন এটা মেচিন এটা আমি প্ৰজেক্ট এটা পাবলৈ সক্ষম হৈছোঁ যে চ'লাৰৰ দ্বাৰা 5 মেট্ৰিক টন এটা কোল্ড ষ্ট'ৰেজ নেৰামেকে নিৰ্মাণ কৰিছে আমাৰ চৰকাৰৰ লগত মিলি পেলাই আৰু 5টা তেনেকুৱা কোল্ড ষ্ট'ৰেজ নিৰ্মাণ কৰা ইতিমধ্যে কাম চলি আছে কমপ্লিট হৈ গৈছে তো সেইটো চবকেইটাই অ'পেনিং কৰা হ'ব আৰু এই অঞ্চলত বহুতখিনি খেতি হয় তো আমাৰ খেতিয়কসকলে কেতিয়াবা বতৰৰ কাৰণে মাৰ্কেটৰ কাৰণে কেতিয়াবা বিক্ৰী কৰিব নোৱাৰে তেতিয়া নিজৰ যিবিলাক প্ৰডাক্ট খেতি এইবিলাক কিছুদিনৰ কাৰণে কোল্ড ষ্ট'ৰেজত ৰাখিব পাৰিব তো এইটো এটা ভাল সুবিধা আৰু এতিয়া কোল্ড ষ্ট'ৰেজটো এইকাৰণে য'ত প্ৰডাক্ট হয় তাত আহি পেলাই বনাইছে তো মোৰ খুব ভাল লাগিছে যে আমি এগ্ৰিকালচাৰটো বহুত বেছি গুৰুত্ব দিছোঁ আমাৰ চৰকাৰৰ সময়ত কাৰণ তাৎক্ষণিকভাৱে আমাৰ অৰ্থনীতিটো আগুৱাই নিবৰ কাৰণে আমি যদি এনি টাইম কৰিব পৰা কাম আছে সেইটো হ'ল এগ্ৰিকালচাৰ খেতি চ' খেতি এগ্ৰিকালচাৰ এণ্ড এলাইড বিভিন্ন কাম কৰিব পাৰোঁ আমি আৰু আমাৰ খেতিয়কবিলাক অলৰেডি মেণ্টেলি ৰেডি হৈ গৈছে তেখেতসকলে এনি কাইণ্ড অফ খেতি যি কি নহওক খেতি কৰাৰ কাৰণে গতিকে এই যোৱা বছৰটোত আমাৰ এগ্ৰিকালচাৰৰ ট্ৰেনজেকশ্যনটো মোৰ দেন 2,200 কৰোৰ মানে BTC এৰিয়াত আহি থকা সময়ত আৰু বেছিকৈ বাঢ়ি যাব বুলি মই আশা কৰিছোঁ আৰু খেতিত যে মানুহবিলাকৰ মন আছে মানুহবিলাক যে কৰিব বিচাৰে সহায় অলপ পালে আৰু ভাল হয় এই কথাৰ ডাঙৰ উদাহৰণ আজি বিজনী পাণবাৰী এৰিয়াৰ পৰা সৰ্বেশ্বৰ বসুমতাৰী ডাঙৰীয়াই খেতি কৰি আজি পদ্মশ্ৰী বঁটা পাবলৈ সক্ষম হৈছে যিটো নেকি এটা হায়েষ্ট এটা চিভিলিয়ান এৱাৰ্ড হয় চ' তেনেকুৱা এটা এৱাৰ্ড পাবলৈ সক্ষম হৈছে গতিকে এইটোৱে ডাঙৰ উদাহৰণ যে বিটিআৰ অঞ্চলত মানুহবিলাকে যে খেতি কৰিবলৈ মন আছে আৰু খেতিটো যদি আমি অলপমান আগুৱাই নিব পাৰোঁ অৰ্থনীতিটো বহুত পৰিৱৰ্তন হ'ব মই নেৰামেকক ধন্যবাদ জনাইছোঁ তেখেতসকলে পুৰা ভাৰতত কাম কৰি থাকে উত্তৰ পূৰ্বাঞ্চলত কাম কৰি আছে অসমত কাম কৰি আছে এতিয়া বিটিআৰত আহি তেখেতসকলে তেনেকুৱা অনুষ্ঠানবিলাক আৰম্ভ কৰাৰ কাৰণে মই নেৰামেকক ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ আমি ৰিজাল্টটো চাই ল'ম ইয়াৰ পিছত আৰু বিভিন্ন অঞ্চলত বিভিন্ন VCDCত তেনেকুৱা কোল্ড ষ্ট'ৰেজ নিৰ্মাণ কৰাৰ কাৰণে আৰু কাম আমি হাতত ল'ম কোকৰাঝাৰ নগৰনি RNB লামাজং থাংনাই বাগানসালি ওয়ার্ড নাম্বার 8 আও রাইজো রাজাফোরনি গগ্গ দেহা লাখিনো থাকাই সানজারাং ইন্টারপ্রাইজা গুডানৈ জেনেসা ওয়েলনেস প্রাইভেট লিমিটেড বেখেউদং বে সানজারাং ইন্টারপ্রাইজ আয়ুর্বেদিক গলায়াও মানসিনাও জানাই গেদের গেদের বেরামনি মুলিফোরকাও মুননো হাগন কিডনিকা উন্থাই জানাই আথিং আখাই জোরা জোরা সানাই লিভার গাজরি জালাংনাই মোদমনি মাননাই আর বেনি অনগাইবো বাইদি বাইদি গেদের গেদের বেরামফোরনি মুলিফোরকাও বে সানজারাং ইন্টারপ্রাইজাও লাংফৈনো হাগন সানজারাং ইন্টারপ্রাইজাও গাসাই বেরামনি মুলিফোরকাও হোলসেল রাঙাওনো লাংনো হাগন সানজারাং ইন্টারপ্রাইজ বিগোমায়া ফরমাইবাওনাই বাইদিব্লা নৈবে 9954157149 জামবুং নাম্বারনি গেজেরজং নোংথাংনি গোনাংথি জানাই মুলিফোরকাও সুলাদ লানো হাগন।